নমস্কাৰ এই মুহূৰ্ত লৈ আহিছো আন এক গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰে পৰা মন গলে নিৰ্ধাৰণ কৰিব নোৱাৰিব পাৰ্কিং ফিজ একাংশ অসাধু এজেণ্টে মন গলে বৃদ্ধি কৰে পাৰ্কিং ফিজ যাৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হয় সাধাৰণ ৰাইজ কিন্তু এতিয়াৰে পৰা মন গলে পাৰ্কিং ফিজ বৃদ্ধি কৰিব নোৱাৰে অসাধু এজেণ্টে সাধাৰণ জনতাক সকাহ দিবলৈ গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনে নিৰ্ধাৰণ কৰি দিছে পাৰ্কিং ফিজ আৰু দুচকীয়া বাহন গাড়ী আৰু ট্ৰাকৰ বাবে ফিক্স কৰা হৈছে পাৰ্কিং ফিজ আৰু লগতে অসাধু এজেণ্টৰ পৰা আঁতৰি থাকিবলৈ আহ্বান জনাইছে জি এম কে আৰু আমি এই মুহূৰ্তত জনাই আছো নিৰ্ধাৰণ কৰি দিয়া ফিজসমূহ আমি জনাই আছো দুঘণ্টাৰ বাবে দুচকীয়া বাহন পাৰ্ক কৰিলে ৫ টকা আৰু দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত আপুনি ভৰিব লাগিব ৫ টকাকৈ আৰু প্ৰথম দুঘণ্টাত চাৰিচকীয়া বাহনৰ পাৰ্কিং ৰেট হ'ব ১০ টকা ঠিক সেইদৰে দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত ভৰিব লাগিব ১০ টকাকৈ আৰু ট্ৰাকৰ ক্ষেত্ৰত ট্ৰাকৰ পাৰ্কিঙৰ ৰেট হৈছে ২০ টকাকৈ আৰু এই মুহূৰ্তত আমি জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰে পৰা মন গলে আৰু বৃদ্ধি কৰিব নোৱাৰে অসাধু এজেণ্টে যিহেতু নিজৰ ইচ্ছামতে বৃদ্ধি কৰে পাৰ্কিং ফিজ কিন্তু এতিয়াৰে পৰা আৰু মন গলে বৃদ্ধি কৰিব নোৱাৰিব পাৰ্কিং ফিজ কাৰণ জি এম চিয়ে এতিয়া নিৰ্ধাৰণ কৰি দিছে পাৰ্কিং ফিজ আৰু যিহেতু সাধাৰণ জনতা যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিলে কাৰণ যাৰ যি ইচ্ছা সেই পাৰ্কিং ফিজেই নিৰ্ধাৰণ কৰি দিছিলে অসাধু এজেণ্টে কিন্তু এতিয়াৰে পৰা আৰু অসাধু এজেণ্টে মন গ'লে পাৰ্কিং ফিজ নিৰ্ধাৰণ কৰি দিব নোৱাৰিব পাৰ্কিং ফিজ নিৰ্ধাৰণ কৰিব নোৱাৰিব কাৰণ জি এম চিয়ে নিৰ্ধাৰণ কৰি দিছে পাৰ্কিং ফিজ আৰু দুচকীয়া বাহন গাড়ী আৰু ট্ৰাকৰ বাবে পাৰ্কিং ফিজ নিৰ্ধাৰণ কৰি দিয়া হৈছে আৰু জি এম চিয়ে অসাধু এজেণ্টৰ পৰাও আঁতৰি থাকিবলৈ আহ্বান জনাইছে ৰাইজক আৰু আমি পুনৰ জনাইছোঁ যদি দুঘণ্টাৰ বাবে যদি দুচকীয়া বাহন পাৰ্ক কৰে তেনেহ'লে ৫ টকা আৰু দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত ভৰিব লাগিব ৫ টকাকৈ আৰু চাৰিচকীয়া বাহনৰ ক্ষেত্ৰতো প্ৰথম ২ ঘণ্টাত ১০ টকাকৈ আৰু সেই দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত আপুনি ভৰিব লাগিব ১০ টকাকৈ আৰু একেদৰে ট্ৰাকৰো পাৰ্কিং ৰেট হৈছে ২০ টকা আৰু যদি কোনোবা যদি অসাধু এজেণ্টে যদি জি এম চিয়ে বান্ধি দিয়া নিয়ম অমান্য কৰে তেনেহ'লে অভিযোগ জাৰি কৰাৰো সুবিধা প্ৰদান কৰিছে তেওঁলোকে কেইটামান নাম্বাৰ দিছে আমি সেই নাম্বাৰসমূহ আপোনালোকক জনাইছোঁ আৰু নাম্বাৰকেইটা হৈছে 888-117-000, 7399-003-001, 7399-003-002, 7399-003-003 আৰু 7399-003-00 নম্বৰত যোগাযোগ কৰিব পাৰিব যদি কোনোবা অসাধু এজেণ্টে যদি ইয়াতকৈ অধিক ফিজ লয় তেনেহ'লে আপোনালোকে এইকেইটা নম্বৰত জি এম চিৰ কণ্ট্ৰল ৰুমৰ সৈতে যোগাযোগ কৰিব পাৰিব আৰু আমি সেই পাৰ্কিং ফিজসমূহ আমি পুনৰ জনাইছোঁ আপোনালোকৰ সুবিধাৰ বাবে আমি পুনৰ সেই ফিজটো জনাইছোঁ দুঘণ্টাৰ বাবে যদি দুচকীয়া বাহন পাৰ্ক কৰে তেনেহ'লে ৫ টকাকৈ কিন্তু সেই দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত আপুনি ভৰিব লাগিব ৫ টকাকৈ ঠিক সেইদৰে চাৰিচকীয়া বাহনৰ ক্ষেত্ৰতো পাৰ্কিং ৰেট হৈছে ১০ টকা কিন্তু দুঘণ্টা পাৰ হোৱাৰ পিছত প্ৰতি ঘণ্টাত আপুনি ভৰিব লাগিব ১০ টকাকৈ আৰু ট্ৰাকৰ ক্ষেত্ৰতো পাৰ্কিং ৰেট হৈছে ২০ টকা আৰু সাধাৰণ ৰাইজক সকাহ দিয়াৰ বাবে জি এম চিৰ এক সুন্দৰ পদক্ষেপ কাৰণ যিহেতু অসাধু এজেণ্টে মন গ'লে বৃদ্ধি কৰে পাৰ্কিং ফিজ যাৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হয় মহানগৰবাসী কিন্তু এতিয়াৰ পৰা আৰু মন গ'লে পাৰ্কিং ফিজ বৃদ্ধি কৰিব নোৱাৰিব অসাধু এজেণ্টে আৰু মহানগৰবাসীক সকাহ দিবলৈ গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যনৰ এক সুন্দৰ পদক্ষেপ কাৰণ জি এম চিয়ে নিৰ্ধাৰণ কৰি দিছে পাৰ্কিং ফিজ দুচকীয়া বাহন চাৰিচকীয়া বাহন আৰু ট্ৰাকৰ বাবে পাৰ্কিং ফিজ নিৰ্ধাৰণ কৰি দিছে জি এম চিয়ে আৰু অসাধু এজেণ্টৰ পৰাও আঁতৰি থাকিবলৈ আহ্বান জনাইছে সাধাৰণ জনতাক আৰু আমি পুনৰ জনাইছোঁ দুঘণ্টাৰ বাবে দুচকীয়া বাহন পাৰ্ক কৰিলে আপুনি দিব লাগিব ৫ টকা আৰু যদি সেই দুঘণ্টা সময় যদি পাৰ হৈ যায় তেনেহ'লে পুনৰ প্ৰতি ঘণ্টাত আপুনি দিব লাগিব ৫ টকাকৈ ঠিক সেইদৰে
চারিচকীয়া বাহনৰ ক্ষেত্ৰতো আপুনি দিব লাগিব দুই ঘণ্টা দহ টকা কিন্তু সেই দুই ঘণ্টা পাৰ হৈ যোৱাৰ পিছত আপুনি প্ৰতি ঘণ্টাত দিব লাগিব দহ টকাকৈ আৰু ট্ৰাকৰ ক্ষেত্ৰতো আপুনি দিব লাগিব বিশ টকাকৈ আৰু যদি জি এম চিয়ে বান্ধি দিয়া যদি এই নিয়ম অমান্য কৰে তেনেহ'লে অভিযোগ জাৰি কৰাৰো সুবিধা কৰি দিছে জি এম চিয়ে জি এম চিৰ কণ্ট্ৰল ৰুমৰ ফোন নম্বৰসমূহ দিয়া আছে আমি নম্বৰসমূহ আপোনালোকক জনাইছোঁ 8188003001 7399003003 2 7399003003 7 3 99003003 7 3 99003003 0 নম্বৰত যোগাযোগ কৰিব পাৰিব যদি কোনোবা অসাধু এজেণ্টে আপোনাৰ পৰা অধিক ফিজ লয় আৰু জি এম চিৰ এক সুন্দৰ পদক্ষেপ মহানগৰবাসীক সকাহ দিবলৈ জি এম চিয়ে এক সুন্দৰ পদক্ষেপ দাঙি ধৰিছে তেওঁলোকে নিৰ্ধাৰণ কৰি দিছে গাড়ী পাৰ্কিঙৰ ফিজসমূহ তেওঁলোকে নিৰ্ধাৰণ কৰি দিছে যিহেতু একাংশ অসাধু চক্ৰই নিজ ইচ্ছামতে পাৰ্কিং ফিজ নিৰ্ধাৰণ কৰে কিন্তু এতিয়াৰে পৰা তেওঁলোকে আৰু সেই কাম কৰিব নোৱাৰে কাৰণ জি এম চিয়ে নিৰ্ধাৰণ কৰি দিছে যে কোনখন বাহনত কেনেকৈ পাৰ্কিং ফিজ ল'ব দুচকীয়া বাহন পাৰ্ক কৰিলে পাঁচ টকা প্ৰতি দুঘণ্টাত কিন্তু দুঘণ্টা পাৰ হৈ যোৱাৰ পিছত প্ৰতি ঘণ্টাত আপুনি দিব লাগিব পাঁচ টকাকৈ ঠিক সেইদৰে সেইদৰে চাৰিচকীয়া বাহনৰ পাৰ্কিং ৰেট হৈছে দহ টকা কিন্তু সেই দুঘণ্টা পাৰ হৈ যোৱাৰ পিছত প্ৰতি ঘণ্টাত আপুনি দিব লাগিব দহ টকাকৈ আৰু ট্ৰাকৰ ক্ষেত্ৰতো পাৰ্কিং ৰেট হৈছে বিশ টকা আৰু জি এম চিয়ে বান্ধি দিয়া নিয়ম অমান্য কৰিলে আপুনি অভিযোগো জাৰি কৰিব পাৰিব অভিযোগ দিব পাৰিব জি এম চিয়ে তেওঁলোকৰ কণ্ট্ৰল ৰুমৰ নম্বৰ দি থৈছে আমি সেই নম্বৰসমূহ স্ক্ৰীণত দেখাই আছোঁ আপোনালোকে লৈ ল'ব পাৰে আপোনালোকে নোট কৰিব পাৰে আৰু যদি কোনোবা দুষ্ট চক্ৰই যদি অধিক ফিজ আপোনালোকৰ পৰা আদায় কৰে তেনেহ'লে সেই নম্বৰসমূহত আপোনালোকে অভিযোগ উত্থাপন কৰিব পাৰে